হেল্ল' নমস্কাৰ, কি খবৰ? আজি ককা আৰু মই একেলগে ফাৰ্ষ্ট টাইমৰ বাবে এনেকৈ ট্ৰেভেল কৰিছোঁ, তাকো দূৰত। একচুৱেলি আমি গৈ আছোঁ ডিফু। এখন বিয়া আছে, বিয়াখন আমাৰ ককাই কৰাব, বিধি পাত মানে। আৰু ককা যিহেতু অকলে যাব আৰু ইমান দূৰ, অলপমান বয়স হৈছে যিহেতু মই অকলে পঠিয়াবলৈ অলপ ভয় কৰিলোঁ। সেইবাবে ককাৰ লগত গ'লোঁ আৰু অলপ ফুৰাও হ'ব দিয়কচোন। আৰু এতিয়া আমি নাম্বৰহাবিত সোমালোঁ। আগৰ দৰে নাম্বৰহাবি নহয় বাৰু। আৰু এয়া গৰম পানী, এইফালে মই আকৌ চকলেট খাই আহি আছোঁ। অলপ ৰখিলোঁ ফটো দুখনমান মাৰি যাওঁ বুলি। এইফালে এয়া দেওপানী। বহুত দূৰ জাৰ্ণি কৰি আহিছোঁ যিহেতু, সেইকাৰণে অলপ ৰেষ্ট ল'লোঁ ইয়াতে। আৰু এইফালে মই খালোঁ চানা। এনেকৈ হাই দি দিয়া। তো গাইজ, আমি পালোহি আৰু ভিডিঅ' কৰা হোৱা নাছিলে কাৰণ আহি বহুত বেছি কিবা লাগিছিলে। কাৰণ জাৰ্ণি কৰি আহিলে কেনেকুৱা লাগে জানেই, আৰু বিশেষকৈ মই তেনেকৈ ইমান জাৰ্ণি কৰা নহয় আৰু মোৰ বহুত অশান্তি হয় জাৰ্ণি কৰিলে। কাৰণ মোৰ মাইগ্ৰেইনৰ প্ৰব্লেম আছে, চাইনাছৰ প্ৰব্লেম আছে। বাৰু যি কি নহওক, মোৰ ভিডিঅ'বিলাক কণ্টিনিউকৈ চাই যাব। এইটোৱে হ'ল আমাক দিয়া ৰুমটো। এয়া এখন বিচনা, এখন ককাৰ বিচনা, আৰু এতিয়া মই খাই আছোঁ চকলেট, কাৰণ বহুত বেছি মোৰ ভোক লাগিছে। আৰু এয়া হ'ল নেক্সট ডে, বিয়া। এইফালে মই ধুনীয়াকৈ ৰেডি হৈ ল'লোঁ। ককা 10খন ফটোৰ ভিতৰত এখনমান ফটো ভাল আহে, তো ফটোটো মাৰিবই লাগিব না বহুত। আৰু এইফালে ককাৰ গাটো বেছিয়ে বেয়া কৰিলে। নাজানো আঙুলিত কিবা হৈছিলে, সেইটো অপাৰেশ্যন কৰিব লগা হ'ল। সেইবাবে আমি ডক্টৰৰ ওচৰত আহিলোঁ। আমি এতিয়া যাম ছোৱালী ঘৰ। ये है मेरा नाना जी, इसका ऑपरेशन हुआ है अंगुली का, दिखा दो अंगुली। और ऐसे ही गाड़ी चलाता है ये 77 एज का बुढ़ा। গাইজ কুঁৱলী চাওকচোন কিমান, আৰু যাওঁতে ইমান বেছি ভয় লাগিছিলে। আৰু যিহেতু ককাৰ অপাৰেশ্যন কৰিয়ে গাড়ী চলাই যাব লগা হৈছে, আৰু উপায়ো নাই কাৰণ তেওঁ বিধি পাত কৰিব লাগিব। সমস্ত সৌন্দৰ্যৰ আধাৰ স্বৰূপে এই যে ঘৰটো দেখিছে, এইটোৰ লগত বহুতখিনি স্মৃতি জড়িত হৈ আছে। আমি সৰু থাকোঁতে ইয়াতে আছিলোঁ, আমাৰ ককাৰ চাকৰি আছিলে ইয়াত। আৰু এতিয়া গৈ আছোঁ আমি মামাৰ ওচৰত। মামা আমি য'ত গৈছিলোঁ তাৰ অলপ ওচৰতে আছিলে, সেইবাবে মামাৰ ৰুমত গ'লোঁ। Wear your seatbelts for a safe drive.
মামাৰ ৰুমত এদিন থাকিয়ে আকৌ ঘৰলৈ বুলি আহিলোঁ যিহেতু বেছি দিনো থাকিবতো নোৱাৰোঁ ন আৰু শেষত মোৰ ভিডিঅ'টো লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব চেনেলটো আৰু ভাল ভাল কমেণ্ট কৰিব কেনেকুৱা লাগিলে ভিডিঅ'টো জনাব মই ভ্লগ ইমান ভালকৈ বনাব নাজানো বাৰু তথাপিও ট্ৰাই কৰোঁ যিমানখিনি পাৰোঁ আৰু মই যে পাহাৰ একদম মানে ক'বই নালাগে বহুত বেছি ভাল পাওঁ গম পায়নে সেইকাৰণে মই পাহাৰবিলাক বেছিকৈ মানে ভিডিঅ' কৰিছোঁ যাতে মেমৰিজ হিচাপে ৰাখিব পাৰোঁ মই বহুত বেছি ভাল পাওঁ পাহাৰ বুলি ক'লে মই একদম মানে পগলা আৰু এয়া চাওকচোন হৰিণা গঁড় হাতী বহুত কিবা কিবি দেখিলোঁ ৰাস্তাত কাজিৰঙাৰ ওচৰত মা আগলৈ দিয়া গছডালৰ পৰা ঢাক খাই